যুদ্ধৰ বিৰুদ্ধে প্ৰস্তাৱনা কবি প্ৰণৱ কুমাৰ বৰ্মনৰ কবিতাৰ শ্যামল চমুৱাৰ পাঠ। যুদ্ধবোৰৰ নাম দিওঁ আহা, বঢ়াই যাওঁ সংখ্যা। যুদ্ধবোৰৰ নাম দিওঁ আহা, হিচাপ কৰোঁ মৃতদেহ। চিনি পাওঁ নেকি অচিন মুখবোৰ, জ্বলি যোৱা শৰীৰবোৰ? দেখা পাওঁ নেকি ফুটি যোৱা চকুত ভাল পোৱাৰ চাৱনি? গুলিবিদ্ধ বুকু টেপাহী গোলাপ, ছিগি যোৱা ভৰিখনত ঘৰমুখী অধীৰ খোজ। চিৰনিদ্ৰিত শৰীৰটোত বিচাৰি পাওঁ নেকি সপোন ভৰা টোপনি এটা? যুদ্ধৰ মাজত জন্ম শিশু এটিক নিচুকাওঁ আহা, প্ৰিয় এটা গানেৰে। কওঁ আহা, নুবুজিলেও নুশুনিলেও ভৱিষ্যতে যুদ্ধক নকৰিব ক্ষমা। যুদ্ধটো বসন্ত ঋতু নহয়, কবিৰ কলম পুৰাই দিব সেউজীয়া চিয়াহী। যুদ্ধ কুঁৱলী ভৰা শীতো নহয়, কপি কপি আমি উষ্ম হম ইজনে সিজনৰ স্পৰ্শেৰে। যুদ্ধ মানে তেজৰ অপচয়, ধোঁৱাৰে অম্লজান, স্বাভাৱিক উশাহ ৰোধ, সভ্যতাৰ ক্ষয়। যুদ্ধ মানে ৰাষ্ট্ৰৰ নখলা হাতে চিৰাচিৰ কৰা জনগণৰ ভোক, সীমাৰ সিপাৰৰ পৰা ইপাৰলৈ ঘৃণাবৰ্ষণ। যুদ্ধ মানে মানৱতাৰ বিৰুদ্ধে বেৰিকেড, শিশুৰ হাঁহিত ঠু। যুদ্ধ মানে অহংকাৰৰ উদ্যত বন্দুক, জয়ৰ প্ৰলোভনত বন্দী। কোনে কৈছিল বসুমতীৰ বুকুত পুতি ৰখা গছ উভালি পোমা? কোনে কৈছিল নদীখন ধুৱাই দিয়া প্ৰিয়জনৰ ৰক্তেৰে? কোনে কৈছিল আকাশৰ নীলা ধোঁৱাৰে মচিবলৈ? চৰাইবোৰৰ ডেউকা ভাঙি কোনে কৈছিল মিছাইল উৰাবলৈ? কোনে কৈছিল তোমাক ৰাষ্ট্ৰনায়ক? আমি ভাবিছিলো ৰাতিটো শুম, ৰাতিপুৱা ওলাই যাম ঘাম বিকি গোটাবলৈ ৰুটি। আমি ভাবিছিলো ল'ৰাটোৱে পঢ়াশালীত পঢ়িব, জুইৰ আৱিষ্কাৰ চকাৰ মহিমা। আমি ভাবিছিলো চোতালৰ চাকি গছি জ্বলাই পত্নীয়ে আঁতৰাব অমানিশা। ৰাতিৰ ভিতৰতে সকলো শেষ হৈ গল। দেশখন হল জুই, ছাই, ধোঁৱা। ধোঁৱাৰ মাজত চিনি নাপালো তোমাক, তোমাৰ মুখত সভ্যতাৰ ছাই। তুমি পালানে চিনি মোক? মোৰ হাতত মানৱতাৰ কটা হাতখন, যিখন হাতেৰে আমি ফুল ৰুইছিলো পৃথিৱীক সজাবলৈ ফুলনি। জুইৰ মাজত মই তোমাৰ পুৰি যোৱা ঠিকনাটো পঢ়িব নোৱাৰিলো। তুমি পঢ়িলানে মোৰ পুৰি যোৱা কবিতাটো? যুদ্ধই অচিনাকি কৰা আমি দুজন পৃথিৱীৰ পুৰণি নাগৰিক। যুদ্ধৰ সংখ্যা বাঢ়িলে কাৰ লাভ হয়? আমেৰিকাৰ শিশুবোৰৰ নে কোৰিয়াৰ গাভৰুবোৰৰ? যুদ্ধৰ নাম দিলে দ্বাদশ কিংবা ত্ৰয়োদশ লঘোণৰ বিপৰীতে বাঢ়ে নেকি শস্যৰ উৎপাদন? নে গৌৰৱ উজ্জ্বল হৈ পৰে ইতিহাসৰ পৃষ্ঠা? কাৰ লাভ হয়? ইৰাকৰ নিদ্ৰাহীন মাকজনীৰ নে পেলেষ্টাইনৰ চকুৰ সন্মুখত পুত্ৰৰ শদেহত চকুলো টোকা বৃদ্ধজনৰ? যুদ্ধ হলে জয়লাভ হয় কাৰ? সৈনিকৰ, ৰাষ্ট্ৰনায়কৰ, স্বদেশ নে মানৱতাৰ? শ্বহীদ পত্নীৰ বগা সাজৰ আঁৰত বসুমতীয়ে মুখ লুকুৱাই কিয় যুদ্ধক দিয়ে অভিশাপ? যুদ্ধৰ সংখ্যা বাঢ়ক, যুদ্ধৰ নামবোৰ বাঢ়ক, ক্ষেপণাস্ত্ৰৰ অৰণ্য বাঢ়ক, বোমাৰে সাৰুৱা হওক ভূমি। এই কথা কোনে কৈছে ৰাষ্ট্ৰনায়ক? বুদ্ধ, হজৰত, যীশু নে কোনজন ঈশ্বৰে? যুদ্ধ হলে পণ্য হৈ যায় আমাৰ পাতিৰ তিৰোতা। আমাৰ ভনীসকল বেশ্যা হৈ ফুট গধূলিতে সৈনিকৰ শিবিৰত সোমাই কিংবা ক্ৰয় বিক্ৰয়ৰ বজাৰত। যুদ্ধ হলে আৰ্তনাদৰ দৰে বিয়পি যায় ভোকৰ শোভাযাত্ৰা। যুদ্ধ হলে বিনিময়ত চুক্তি হয়, বন্ধকত থাকে নাগৰিকৰ জীৱন কিংবা মৃত্যু। যুদ্ধ হলে পণ্য হৈ যায় পৃথিৱীৰ স্বাধীনতা। যুদ্ধ
হলে মূল্য বৃদ্ধি হয় ৰক্তচাপৰ ঔষধৰ, বেণ্ডেজ আৰু ঘাঁ শুকোৱা মলমৰ, অস্ত্ৰৰ দৰে মূল্যৱান হৈ উঠে অস্ত্ৰোপচাৰৰ কেঁচি, বেজী, ব্লেড। যুদ্ধ হলে নীৰৱে সৰব হৈ উঠে নিৰপেক্ষ ৰাষ্ট্ৰসংঘ, সজাগ হৈ উঠে ৰেড ক্ৰছ। যুদ্ধৰ বাবে এইবোৰৰ জন্ম। হিৰোশ্বিমা অথবা নাগাচাকি এতিয়া সোঁৱৰণি। সৈনিকৰ তামিঘৰত ৰাতি কটোৱা তিৰোতাবোৰৰ বাবে কোনেও নুটুকে চকু পানী। হিটলাৰৰ পোখা মেলা নতুন গজালিয়ে নতুন যুদ্ধৰে চানিব খুজিছে পৃথিৱী। আমাৰ নাতিৰ নপামত হিটলাৰৰ পোখাৰে নতুন যতন, যুদ্ধক সিহঁতে চিকুনাইছে। যুদ্ধ এতিয়া ফেহু জালি, সবোৰত দিবলৈহে মাতি, চহ কৰি কোনেও কৰা নাই ফুলৰ খেতি। উৰাজাহাজলৈ চাই চাই গাঁৱৰ শিশুহঁতে উল্লাসত চিঞৰি উঠা নাই। ৰৌদ্ৰজ্জ্বল মুখত সিহঁতৰ উৰাজাহাজৰ ছাঁ, মুখবোৰ শুকান সিহঁতৰ উৰাজাহাজখনে কঢ়িয়াই আনিছে বোমা। ধোঁৱা চাই তেজেৰে চিয়াহী বনাই কলমত ভৰাই ললো। মই অসমৰ কবি, পৃথিৱীখন ভাল পাওঁ। মোৰ গাঁৱৰ নাতি দূৰৈত সিদ্ধাৰ্থ উপজিছিল। মই বৰষুণ বুলি কিয় এচিড উপহাৰ দিম প্ৰেয়সীক, ফুল বুলি গুলিবোৰ গুজি দিম কিয় খোপাত তাইৰ। মই আজি সামৰি থলো কবিতাৰ অনুশীলন। এয়া যুদ্ধৰ বিৰুদ্ধে প্ৰস্তাৱনা প্ৰথম। যুদ্ধমগ্ন ৰাষ্ট্ৰনায়ক জন্মা কিম্বা নজন্মা শিশুহঁতে ফুল ভাল পাবলৈ শিকিছে, কিম্বা ফুলৰ খেতিত লাগিছে যুদ্ধৰ কবৰ ঢাকিবলৈ, যুদ্ধৰ কবৰ